পিকাছৰ দেশত একুৰিয়ামৰ মাছ বিচাৰি শুনিছিলোঁ তাত হেনো শিলৰ ফাকে ফাকে আইনাৰ দৰে মাছবোৰ নাচি থাকে। ভাবিছিলোঁ তাৰেই এটা বুটলি আনিম, একুৰিয়ামৰ ফটিক পানীত সি সাঁতুৰি থাকিব। মই সঁচাকৈয়ে নাজানিছিলোঁ দেউতা, তাত যে মানুহবোৰ মানুহ হৈ নাথাকে। জন্তু জানোৱাৰলৈ মোৰ কোনো দিনেই ভয় লগা নাছিল। সিহঁতে মৰম বুজে, ভাষাও বুজে, অনাহকতে কেতিয়াও আনক নামাৰে। বৰ কষ্ট পাইছোঁ দেউতা, অকৰাকেইটাই কেনেকৈ যে মোৰ চুলি কোচা টানি টানি ছিঙিছে। মোৰ মূৰত গোটা বাঁহৰ কোববোৰ কিয় আহি পৰিছে মই নাজানো। হাতত সিহঁতৰ দাবোৰ কিয় ঘূৰিছে মই তাকো নাজানো। মূৰটো মোৰ দুফাল কৰি পেলালে দেউতা। মোৰ সেই ঢুলুকিটো মই এতিয়া বজাম কেনেকৈ? মোৰ হাতখন কিয়নো ভাঙিলি? মোৰ গীটাৰখনে মাছ নিশা সদায় কান্দিব হুকহুকাই। মই অসমীয়াও, তহঁতৰে সৰু ভাই, নামাৰিবি মোক। দেউতা, মনত আছেনে তোৰ বিদেশৰ বাটত যে এদিন মই অচিনাকি মানুহৰ লগত কাজিয়া কৰিছিলোঁ? সি যে অসমীয়াক জংঘলী বুলিছিল, তই যে মোক টানি আঁতৰাই নিছিলি দূৰলৈ। কথাটো মই আজি আকৌ ভাবিছোঁ, ঠিকেই কৈছিল নেকি বাৰু মানুহটোৱে? মোৰ বুকুৰ কামিহাড়ডাল মৰকৈ ভাঙিছে। বৰ কষ্ট পাইছোঁ দেউতা, বৰ কষ্ট। দেউতা, দেউতা, মাক মোৰ শটো চাবলৈ নিদিবি, সহিব নোৱাৰিব যে দুখ। তই পাৰিলে সুস্থিৰে থাকিবিচোন, ৰাইজে মিলি কিজানিবা কিবা এটা কৰেই। কোবাই কোবাই মোৰ গোটেই দেহটো ভাঙি পেলালে দেউতা। মই যে উভতিব নোৱাৰিম, ধূসৰ দেখিছোঁ চৌদিশ।